অসমৰ এগৰাকী জনপ্ৰিয় ইউটিউবাৰ ডিম্পু বৰুৱা। ডিম্পু বৰুৱাই বিশ্বনাথত আগমন কৰিছে আৰু দুদিনীয়া কাৰ্যসূচীৰে বিশ্বনাথত উপস্থিত হৈছে এই যুৱকজন, জনপ্ৰিয় ইউটিউবাৰজন, যি নৱপ্ৰজন্মৰ মাজত খুবেই জনপ্ৰিয়। আমি ডিম্পু বৰুৱাৰ সৈতে পোনে পোনে কথা পাতিবলৈ চেষ্টা কৰিম ডি এন এইচ প্লাছৰ দৰ্শকসকলৰ বাবে। ডিম্পু, পোনপ্ৰথমে স্বাগতম জনাইছোঁ বিশ্বনাথলৈ। কেনেকুৱা লাগিছে প্ৰথমবাৰলৈ বিশ্বনাথত ৰাস উপভোগ কৰাৰ কাৰণে, বিশ্বনাথত দুদিনৰ বাবে কেনেকুৱা লাগিছে? হয়, বহুত বহুত ভাল লাগিছে। ক'লেই যে আমাৰ সেইফালৰ যিবিলাক ৰাস, নলবাৰীৰ ৰাস, হাউলীৰ ৰাস, এইবাৰ ইমান ডাঙৰকৈ পতা নাই কৰোণা মহামাৰী বা সেইকাৰণে এনে অলপমান নিয়মটো কৰি থৈ দিছে। তো এইবাৰ ভাবিলোঁ অলপ এইফালৰ ৰাসটো চাওঁ, আৰু এইফালৰ ৰাস মই মানে চাইও পোৱা নাই। তো এইফালৰ ৰাসটো একদম 100% আকাশ পাতাল, মানে পাৰ্থক্য, মানে ইয়াত ৰাস পতা হয় শ্ৰীকৃষ্ণৰ লীলাখিনি দেখাই মানুহে, কিন্তু আমাৰ সেইফালে বা নলবাৰী চাইডে ৰাস পতা হয় মূৰ্তি থাকে, তাত যাদু দেখায় বা বেলেগ বেলেগ মানে সভা এখন আৰু তাত দোকান থাকে, কিন্তু ইয়াৰ ৰাসটো বেলেগ। তো ইয়াৰ ৰাসটো চাই মোৰ বহুত ভাল লাগিল। আপোনালোকে ইয়াৰ ৰাস চাবলৈ আহক যদি কেতিয়াও দেখা নাই। বিশ্বনাথ বুলি নহয়, এইফালৰ যিবিলাক ৰাস থাকে, মাজুলীৰ ৰাস হওক, বিশ্বনাথ, লখিমপুৰৰ ৰাস, বহুত বহুত ভাল লাগিছে। ৰাসৰ লগতে আৰু কি কি বৰ্তমান বিশ্বনাথত এতিয়া চোৱা চিতা কৰা হৈছে? হয়, মই বিশ্বনাথত আৰু কিবাকিবি চাবলগা বহুত ঠাই আছে। ইয়াত কাৰ্বি ব্লক বুলি এখন গাঁও, এই গাঁওখনৰ মানে ৰাইজে গাঁওখন ধুনীয়াকৈ ৰাখিছে, এডাপ্ট কৰিছে, যাৰ ফলত বহুত মানুহ গাঁওখন চাব যায়, টুৰিজিম বনাইছে তাত, সেইবিলাক চালোঁ। আৰু লগতে আৰু কিবাকিবি চাম। ৰাইজলৈ কি আহ্বান জনাব অসমৰ ৰাইজলৈ এই বিশ্বনাথৰ পৰা আজি? হয়, বিশ্বনাথ চাৰিআলিলৈ আপোনালোক আহক, চাওক এখন ধুনীয়া সৰু মৰম লগা ঠাই। ঠাই মানে আজিকালি এইটো জিলা হৈ গ'ল, হয়, AS-32 না কি, মানে গাড়ীৰ নাম্বাৰ। তো ক'ৰবাত যদি আপোনালোকে AS-32 দেখে গাড়ীৰ পিছফালে, গম পাব সেইজন বিশ্বনাথৰ মানুহ, আপোনালোকে ইয়াত আহিব, ভাল পাব। ধন্যবাদ। এয়া আছিলে ডিম্পু বৰুৱা। আৰু ইতিমধ্যে বিশ্বনাথত দুদিনীয়া কাৰ্যসূচীৰে উপস্থিত হৈছে ৰাস উপভোগ কৰাৰ কাৰণে, আৰু লগতে ৰাসৰ লগতে বিশ্বনাথৰ যি আকৰ্ষণীয় ঠাইসমূহ আছে তেওঁ নিজৰ মাধ্যমৰ জৰিয়তে ৰাইজৰ মাজত প্ৰচাৰ কৰাৰ বাবে উপস্থিত হৈছে। আৰু আমিও তেখেতক আহ্বান জনাম যে তেওঁৰ যি উদ্দেশ্য লৈ এই বিশ্বনাথত আহিছে, তেওঁৰ উদ্দেশ্য যাতে সফল হয়।